তোমাৰ বহুত গান লাই থাকক আজি তে অল পাতে তো লাই থাকিব 35000 গান গায় গায় ভাগৰি গৈছে 35000 ক্রস কৰিল ভাগৰি নহব আৰু গাই থাকিব লাগিব গাই থাকিম ইয়েস খালি আজি গাল লম ৰেষ্ট লপ লাগাও না ঠিক আছে আগতে এনেকুৱা আছিলে যে 10টা গান 12টা গান 15টা গান দে মই ডিজিট যেতিয়া যাও আগতে তেতিয়াই গৈ দেখা পাও সোফাখনত জুমিন হৈ আছে হোল নাইট কাম কৰো তাৰপিছত দিনৰ সময়খিনি থাকিল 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 ৰাতি সোমাৰ ষ্টুডিঅ তাৰ ষ্টুডিঅ পৰা নোলায় মোৰ মতলব নাই কোন আহিছে কোন গৈছে চাউণ্ড বাজি আছে হোৱাখিনি মই সোমাই সেইটো চাগে বচাই ৰাখিছে মোক মই থাকিলোঁ ইমান দিন নাই ঠিকে ঠিকে আৰু ৰবিৰ প্ৰথম লগ পোৱা মানে ভালকৈ লগ পোৱা তেতিয়া ৰবি ওলাইছে অলৰেডি ৰবি বোধহয় এই নাই তেতিয়া সেইটো পাপনৰ দাঁত পাপনৰ ঘৰত পাইছোঁ পাপনৰ ঘৰ নাই ফাৰ্ষ্ট পাপনৰ ঘৰত পাইছোঁ আৰু বহুতে নাজানে ৰবি ছেক্সাফোন বজায় এতিয়াতো বজাইছিলোঁ বুলি কৈছে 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 যে ৰবি শৰ্মা এক্টিং কৰে তাৰপিছত পাপন আছে মই আছোঁ ৰাতি মগ ওলালোঁ ডিজিৰ পৰা গৈ কীবৰ্ডখন লৈ আমি কিবা কিবি গাই আছোঁ ই ছেক্সাফোন বজাই আছে তুমি যেতিয়া গানটো বনাই আছিলা হেৰি এইটো মোৰ আটাইতকৈ তোমাৰ যিমান গান শুনিছা আটাইতকৈ ফেভৰেট মোৰ এইটো এতিয়া কাষত হেঁপাহৰ ফুলনি সেইটো এটা সেইটো ফাৰ্ষ্ট তুমি তেতিয়া সেইদিনাখন তুমি কীবৰ্ড বজাই আমাক শুনাইছিলে এইটো বনাই আছোঁ মোৰ এতিয়াও মনত আছে এই দিনটো এতিয়া কাষত হেঁপাহৰ ফুলনি উপচা ফাগুন হৈ ৰয় ইয়েছ সেইটো তেতিয়া মোৰ বিয়া হোৱা নাই বাৰু কিন্তু মই সুহাগৰাতৰ ফিলিংছটো লৈ পেলাই গানটো লিখিছিলোঁ আৰু অকণমান ইনস্পায়াৰ্ড বাৰু নাই আই ফাউণ্ড ইট ভেৰি ৰোমেণ্টিক আৰু মানে আজিও আজিৰ ডেটতো মোৰ লিষ্টত মানে সি এক নম্বৰত আছে এণ্টায়াৰ দি কম্পজিশ্যন লিৰিক্স দ্য ছিংগিং এণ্ড এভৰিথিং চব পিনৰ পৰা মোৰ অকণমান ইনস্পায়াৰ্ড গানটো মই মই খুব ষ্ট্ৰিং শুনো বহুতে জানে বহুতে নাজানে বাৰু ষ্ট্ৰিং অল টাইম ফেভৰেট আৰু ষ্ট্ৰিং এতিয়া 79 ইয়েৰ্ছ চ' নাই নাই বেছি কৰিলোঁ 79 হোৱা নাই 72 হ'ল 72 হ'ব সেই তেতিয়া এটা গান শুনি আছিলে উই ডান্স এলোন বুলি তুমি ঘৰত গৈ শুনি দিবা গানটো তেতিয়া সেই ফিলটো পাবা সেই সেই গানটো সেইখিনি মই শুনি আছিলোঁ বোলো এইটো মাউল কৰিব পাৰিম নাই মই গান চুৰ নকৰোঁ কিন্তু মই পেটাৰ্ণ চুৰ কৰোঁ যে এইটো কৰ্ড প্ৰগ্ৰেশ্যন সেইটো চুৰ নহয় একচুৱেলি দেটছ বিং ইনস্পায়াৰ্ড ইনস্পিৰেশ্যন নহয় ডাইৰেক্টলি গান চুৰ নকৰোঁ বহুতে কৰে কৰেক্ট বোম্বেততো চবে সেইটোৱে কৰে বেছিভাগ চ' বোলো কেনেকৈ পেটাৰ্ণ কৰিব পাৰে মই ষ্ট্ৰিঙৰ পৰা বহুত বস্তু ইউজ কৰিছোঁ মই এন্ধাৰ হ'ব নোৱাৰোঁ গোটেই ৰিদম ছেকশ্যনটো মই ষ্ট্ৰিঙৰ গান এটা পালিছোঁ মেড এবাউট বুলি গান এটা আছে চ' আৰু মই এনেও ৰিদমৰ মানুহ আছিলোঁ সৰুৰে পৰা তাবলা শিকা প্ৰথমতে তাৰপিছত পাৰ্কেশ্যনছ তাৰপিছত কীবৰ্ড কীবৰ্ড শিকা নাপাওঁ নিজে বজাওঁ এতিয়া অলপ অলপ গীটাৰ বজাওঁ আৰু কম ষ্ট্ৰিংছৰ সেইখিনি সময়ত বুট কৰোঁ ডেজাৰ্ট ৰ'জটো সাংঘাতিক চলি আছিলে ডেজাৰ্ট ৰ'জ অলপ পিছৰ 2005 মানৰ এটা এটা গান মানে এতিয়া আকৌ এটা এলবাম ৰিলিজ কৰিছে মই শুনিবলৈ পোৱা নাই মই শুনিব লাগিব চ' ষ্ট্ৰিং ৱাজ মাই ইনস্পিৰেশ্যন সদায় আৰু আছেই আৰু ইমান এক্সপেৰিমেণ্ট কৰিছে বেলেগ বেলেগ ধৰণৰ মিউজিক আৰু তেওঁ আয়াৰলেণ্ডৰ ওচৰত জন্ম তাতে থকা চ' তেওঁৰ গানত সেই আয়াৰলেণ্ডৰ আইৰিছ মিউজিকৰ প্ৰভাৱটো আছে স্কটিছ আইৰিছ আৰু সেইটো অসমৰ লগত বহুত মিলে মানে পেটাৰ্ণ চেটাৰ্ণ গোটেই নোটবিলাক সিহঁতৰ বেক পাইপটো আৰু আমাৰ এই পেপাৰটো অলমষ্ট নোটকেইটাও মিলে নোট সেইকেইটা নোটেই বজায় খালি বজোৱাৰ ষ্টাইলটো বেলেগ আৰু বাট হি ইজ এমেজিং গাই তেওঁৰ কথা পাতিলোঁ আজি আমি আৰু কথা পাতিম এতিয়া মোৰ গান এটা গাব বিচাৰিছে এতিয়া সাৰে আছোঁ এইটো বহুত পুৰণা গান বিউটিফুল চং প্ৰাণদীপে গাব প্ৰাণদীপ দাস এই তোমাৰ শ্ব'ত তথাপি মই সুধিছোঁ ইমান সভা গান গালে তোমাৰ আটাইতকৈ ভাল লগা গান কোনটো উইচ ইউ ফিল ইজ ইমান গান বনালোঁ ইমান গান লিখিলোঁ বেলেগৰ গানো গাইছোঁ বাৰু কেন বি এনিথিং মানে বেলেগে লিখা গানো হ'ব পাৰে কেইটামান গান আছে মোৰ যিকেইটা মই ভাবোঁ মোৰ মানে শ্ৰেষ্ঠ ক্ৰিয়েশ্যন বুলি ভাবোঁ কেইটামান মায়াবিনী ৰাতিৰ বুকুত এটা আছে সেইটো সেইটো উপায় নাই সেইটো ইটছ লাইক এন এন্থেম তাৰপিছত মায়াটো আছে বাৰু মাইজ বাট
It's a very commercial song. Maya took my hey, interceptor ninuwa. No, that means Maya was pretty popular. That means Maya Hindi too gala. That also became very popular. Bengal too gaso. Oh, Bengal too gaso. So became pretty popular. Even he took a Nepal too gala, se Manipur too gala, se khali mog wana. Acha. Belay gaso. Maya Hindi too gaso. Borg gaso Maya. Karbi mog gaso. Boru Nepali aru Manipuri kone koile mana dano mog nu khuda ke koise bor. Here dia ne gan kita mo bhal paon. Karon kita he passion to belay gaso le kamo. Tato tumi acting koise. Aru iman jolai sumo bhai mon rak. Ahe man tu boi thake. Kerja kami ramah tuh memang ramu kuriya saya kerja. Dukan sinema kami memang kelih kuriya. So obviously, memang time tu iman diwap orang ni. Iman time nalar ya, baru kan guna guna. But last shot memang atakan. Kedua kan saya tuh memang acting kuriya. Mitha. Jadi kedua asalnya memang tuh memang ramu kanda guna silo. Acha. Tapi side kan dulu atakan. Mana memang aku bola bola mon lah ya. Mau lekar tu dide. Aku nak kunai dulu. Aku nak kalau dunia kan, itu aku ni lalu lalu. Aku mau bela kita kui. Aku nak. Malap time lalu kui. Jadi ada ni yang mazat tu bela. Kalau bahaya mana lalu kalau kita relation hol, amar. Sober. Oh, overall sober pun apa efforts bela. Kita dunia ke jagat puri sila. Last time ni saya sinema asal tu. Sinema mana hiadian ni saya sinema nobon ya asal tu. Boni jaya, koi jaya. Bona ubli kuno bona bunwa. Sopinu pun effort juga. Nah, bos strong asalnya. Subject strong. Story wise, character, music. Yeah, ini aku nak kata build up ya, kami industri kerana. Right. Tapi sebab kami dalam 8 tahun kulu, non stop. Potikon sinema dunia pun ada. Last tahun aku mau acting kulu. Pria. So, kami dalam miss kulu. Mana pula? Miss kulu. I'm all about all the things. I'm interested in...